back. Go back, go back. Jugan Manji come nai. Come nai, come nai. Himantar come nai. Come nai, come nai. Hey, Phuban Gamar come nai. Come nai, come nai. Phuban Gam Hoshiyar. Hoshiyar, Hoshiyar. Phuban Gam go back. Go back, go back. Ukhorer Moila Bidhi Bandha Kara. Bandha Kara, Bandha Kara. Kiko Khadjar Par Lagwa Jesti Bandha Kara. Bandha Kara, Bandha Kara. Kesar Dam Haak Kara. Haak Kara, Haak Kara. Dam haak kara haak kara haak kara khadya khamangi dam haak kara haak kara haak kara bijli bati sar haak kara haak kara haak kara light bill haak kara haak kara haak kara bhuban gam ar kam nai kam nai kam nai bhuban gam le le sei sei le le sei sei bhuban gam le le sei sei le le sei sei amak bhuban gam ak na lage na lage na lage amak bhuban gam ak na lage na lage আমাক বিজেপি সরকার না লাগে না লাগে না লাগে আমাক ইমন্ত্রণ না লাগে না লাগে না লাগে মোদি সরকার কাম নাই কাম নাই কাম নাই মিথ্যা প্রতিশ্রুতি বন্ধ কর বন্ধ কর বন্ধ কর মিথ্যা প্রলোভন দেখাবো নে দেখাবো আজি সক জনসাধারণে প্রতিটো ক্ষেত্রত সরকারখনৰ প্ৰতি কিবা এটা আশা কৰি হিমন্ত বিশ্বৰ প্ৰতি মানুহে হিয়াউজাৰী হিমন্ত বিশ্বৰ সৰ্বানন্দ সোণোৱালক অসমবাসী এক কংগ্ৰেছে বেয়া কৰিছে বুলি কৈ আজি ভোট দিয়া পৰিলক্ষিত হৈছিল কিন্তু আজি তেওঁলোকে দহ বছৰে সম্পূৰ্ণ কৰিবলৈ সক্ষম হোৱা নাই কিন্তু আজি জনসাধাৰণ ৰাজপথলৈ ওলাবলৈ বাধ্য হৈছে ইয়াৰ এটাই কাৰণ তেওঁলোকৰ কথা আৰু কামৰ মাজত কোনো মিল নাই আজি প্ৰতিটো ক্ষেত্ৰত জনসাধাৰণক যিখিনি প্ৰয়োজনীয় সামগ্ৰী নিত্য ব্যৱহাৰ্য সামগ্ৰী দৰৱৰ পৰা আদি কৰি যিখিনি সামগ্ৰীৰ জৰিয়তে মানুহ চলাচল কৰিব পাৰে মানুহে জীৱন ধাৰণৰ প্ৰণালী জীৱনটো জীৱন ধাৰণ কৰি থাকে এই সামগ্ৰীৰ ওপৰত আজি অতিৰিক্তভাৱে এই বিজেপি নেতৃত্বাধীন চৰকাৰখনে কৰ আৰোপ কৰা দেখা গৈছে তাৰ ফলত জনসাধাৰণে কিন্তু তাহি মধুসূদন দেখিছে আজি হিমন্ত বিশ্বই বুকু ফিন্দাই উন্নয়নৰ শ্লোগান দিছে চাকৰিৰ কথা কৈছে কিন্তু তেওঁ এই যুৱকজনে কোৱাৰ দৰে চামুচেৰে নি কিন্তু বেলচাৰে তেওঁলোকে সংগ কৰিছে চামুচেৰে দি বেলচাৰে সংগ কৰা আজি পৰিলক্ষিত হৈছে তাৰ বাবে আজি আমি মাজুলী জিলা কংগ্ৰেছৰ ৰাজপথত আহি জনসাধাৰণক এটাই মেছেজ দিব বিচাৰিছোঁ যে এই মূল্যবৃদ্ধিৰ জৰিয়তে তেওঁলোকে কেৱল জনসাধাৰণক আজি বেগভূতলৈ ঠেলি দিয়া নাই অসমৰ প্ৰতিজন ব্যক্তিৰ জীৱন ধাৰণৰ প্ৰণালীত তেওঁলোকে কিন্তু ব্যাঘাত জন্মাইছে তাৰ ফল কিন্তু এই হিমন্ত বিশ্বৰ নেতৃত্বাধীন চৰকাৰখনে অতি শীঘ্ৰে পাবলৈ গৈ আছে আমি এটা কথা অতি দুখেৰে জনাব বিচাৰিছোঁ যে অসমৰ উন্নয়নৰ কথা কৈ হিমন্ত বিশ্বই প্ৰতিদিনে নিউজৰ সন্মুখত ফিদাহি মৰা কথা কিন্তু আজি অসমৰ বিভিন্ন জেগাত আমিও ঘূৰিছোঁ কিন্তু অসমত উন্নয়নৰ জয়গান আমি দেখিবলৈ পোৱা নাই তেওঁ মুখত যিধৰণে জয়গান কৰিছে কিন্তু কেৱল এটা কাম কৰাই দেখিছোঁ গুৱাহাটীত কেৱল অভাৰব্ৰিজ তেওঁ বিলাসী জীৱন যাপন তেওঁৰ যি বিলাসী চৰকাৰী এই আঁচনি সেইসমূহে আমি দেখাব পোৱা গৈছে জনসাধাৰণৰ ওপৰত অতিৰিক্ত কৰ জাপি দি তেওঁ কোটি টকা এশ কোটি টকা খৰচ কৰি বিহু মেলা পাতিছে গতিকে ইয়াৰ জৰিয়তে কিন্তু জনসাধাৰণ আজি ক্ষোভিত হৈ পৰিছে আৰু ইয়াক উচিত প্ৰত্যুত্তৰ আগন্তুক নিৰ্বাচনত দিবৰ বাবে জনসাধাৰণে নিজৰ মনত সুদৃঢ়ভাৱে মন মানি ৰাখিছে গতিকে আমি মাজুলী জিলা কংগ্ৰেছৰ তৰফৰ পৰা এটা আপোনাক অসম চৰকাৰ তথা ভাৰত চৰকাৰক আহ্বান জনাম জনসাধাৰণৰ ওপৰত যি অতিৰিক্ত কৰৰ বোজা জাপি দিছে সেই কৰ হ্ৰাস কৰি জনসাধাৰণক সকাহ দিবৰ বাবে আমি আমাৰ তৰফৰ পৰা আহ্বান এটা কথা সঘনাই এতিয়া উত্থাপিত হৈছে যে আগৰ কংগ্ৰেছ চৰকাৰখনেই ভাল আছিল আমাৰ কংগ্ৰেছৰ দিনৰ ভাল দিন বেয়া দিনটোকে ঘূৰাই দিয়ক বিজেপিৰ ভাল দিনটো নালাগে কংগ্ৰেছৰ 400 টকীয়া চিলিণ্ডাৰ আজি 1100 টকা 1200 টকা কোনটো বস্তুত তেওঁলোকে দাম বৃদ্ধি কৰা নাই প্ৰত্যেকটো বস্তুৰ দাম বৃদ্ধি কৰি জনসাধাৰণক খাব নোৱাৰা অৱস্থা কৰি দিছে জীয়াই থাকিব নোৱাৰা অৱস্থা কৰি দিছে চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডাঙৰ ডাঙৰ কথা কৈ ফুলজাৰি মাৰে তেখেতে কোনটো কাম কৰিছে কেৱল কনষ্ট্ৰাকশ্যনৰ কাম কৰিছে কনষ্ট্ৰাকশ্যনৰ কাম কৰা মানে কি 1000 কোটি টকা কনষ্ট্ৰাকশ্যন মানে কোটি টকা কমিছন কেৱল কমিছনৰ খাতিৰত অকল পি ডব্লিউত কাম চলি আছে বাকী এটা ডিপাৰ্টমেণ্ট কওক কোনটো ডিপাৰ্টমেণ্টৰ কাম কৰি আছে এতিয়া জেংৰাই আমাৰ মাজুলী জেংৰাই মোক খুৱাইছে এই জলসম্পদ বিভাগে কি কাম কৰিছে মাজুলীৰ স্থায়ী সুৰক্ষাও কৰিব নোৱাৰিলে সৰ্বানন্দ মাজুলীৰ পৰা মুখ্যমন্ত্ৰী হৈ গ'ল ৰাস্তা ঘাট কংগ্ৰেছৰ দিনতো হৈছিলে বিজেপিৰ দিনতো হৈছে কিন্তু মাজুলীক স্থায়ী সুৰক্ষাৰ বাবে বিজেপি চৰকাৰে কি কৰিলে প্ৰতিটো বস্তুৰে তেওঁলোকে কেৱল কনষ্ট্ৰাকশ্যনৰ কাম কৰিছে কেৱল কমিছনৰ আশাত সাধাৰণ জনসাধাৰণক
সকা দিব পৰা কাম তেওঁলোকে আজিলৈকে লোৱা দেখাও নাই আৰু ভৱিষ্যতে নকৰে বুলি ইতিমধ্যে অসমৰ জনসাধাৰণে পতিয়ন হৈছে আপোনাৰ ঔষধৰ পৰা আৰম্ভ কৰি খাদ্য সামগ্ৰীৰ পৰা আৰম্ভ কৰি গাড়ীৰ ৰেজিষ্ট্ৰেচন পৰ্যন্ত এই ৰিসেন্ট এতিয়া আপোনাৰ কৰৰ পৰিমাণ বৃদ্ধি কৰিছে তাৰকাৰ দুৰ্ভাগ্যৰ কথা একো নাই অন্তত আপোনাৰ ঔষধৰ দামসমূহ কমাওক ঔষধৰ দাম দুখীয়া মানুহ কিনে ধনী মানুহ কিনে দুখীয়া মানুহে ঔষধৰ দাম কিনিবৰ কাৰণে চিন্তা কৰিব লাগে আপুনি সাধাৰণভাৱে যদি মানুহ এজন বেমাৰ হয় তেখেতৰ হাতত টকা পাঁচ হাজাৰ নহ'লে আপোনাৰ ফাৰ্মাচীত যাব নোৱাৰে আগৰ দিনটো এইকাৰণে মানুহে ক'বলৈ বাধ্য হৈছে যে কংগ্ৰেছৰ সেই বেয়া দিনটোৱে লাগে বিজেপিৰ ভাল দিনে মানুহক আমোৱালে আমি অসম চৰকাৰক অনুৰোধ জনাম সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক অনুৰোধ জনাম হিমন্ত বিশ্ব শৰ্মাক অনুৰোধ জনাম আৰু যোগান মন্ত্ৰী নামৰ কোনোবা এজন মন্ত্ৰী আছিলে খুব সম্ভৱ কোন আছিলে হয়তো অসমৰ মানুহে খুব সম্ভৱ নেজানে কাৰণ যোগান মন্ত্ৰীজনৰ কাম কি যোগান মন্ত্ৰীজনে নিজেই নেজানে তেখেতসকলক আমি আহ্বান জনাইছোঁ অন্তত দুখীয়া মানুহে থাকিব পৰাকৈ খাব পৰাকৈ জীয়াই থাকিব পৰাকৈ ব্যৱস্থা কৰক কৰৰ পৰিমাণ কমাওক ধন্যবাদ।